আজি মই আমৰ আচাৰ বনাম। এই মোৰ আমখিনি কাটা হৈ গ'ল, নিমখ দিছোঁ। এতিয়া এইখিনি মই এদিনৰ বাবে ৰাখি, পানীখিনি থাকিলে আমাৰ আচাৰবিলাক বেয়া হৈ যায়, সেয়েহে মই পানী আৰু ৰ'দত দিয়াৰ পাছত মোৰ আমখিনি চাওকচোন, মোৰ মছলাখিনি ৰেডি হৈ গ'ল। গেছৰ ওপৰতে এখন মই পেন পাতি দিছোঁ। এয়া মোৰ আচাৰখিনি ৰেডি হৈ গ'ল। হেল্ল' ফ্ৰেণ্ডছ, আজি মই আমৰ আচাৰ বনাম। তাৰ বাবে মই এয়া অলপ আম লৈছোঁ আৰু আমখিনি মই সৰু সৰুকৈ কাটি ল'ম। গুটিটো মই এয়া উলিয়াই পেলাই দিছোঁ আৰু ইমানটো চাইজতে মই এয়া মোৰ আমখিনি কাটা হৈ গ'ল। এতিয়া মই এইখিনিত অলপমান এয়া নিমখ দিছোঁ। ওজন হিচাপে এয়া প্ৰায় 1 কেজিমান আম হ'ব, তাৰ বাবে মই এয়া অলপ নিমখ দিছোঁ আৰু এচামুচমান মই এয়া হালধি গুড়ি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে সানি এদিনৰ বাবে ঢাকন মাৰি ৰাখি থৈ দিম। এতিয়া এইখিনি মই এদিনৰ বাবে ৰাখি থৈ দিম। এৰাতি নিমখ আৰু হালধি সানি থোৱাৰ পাছতে চাওকচোন আমখিনিৰ পৰা কিমানখিনি পানী ওলাই গ'ল। এই পানীখিনি থাকিলে আমাৰ আচাৰবিলাক বেয়া হৈ যায়, সেয়েহে মই এই পানীখিনি আঁতৰাই দিম এতিয়া আৰু এখন চালনীত এদিনৰ কাৰণে মই খুব চোকা ৰ'দত দি দিম। চালনী লৈছোঁ, তাত মই এয়া দুখন কাগজ দি দিছোঁ। আৰু এতিয়া এয়া মই আমখিনি ৰ'দত দিবৰ বাবে ৰেডি কৰিছোঁ। এনেকৈ ওপৰলৈ মূৰ কৰি দিব লাগে, তেতিয়া আমাৰ ইয়াত থকা পানীখিনি খুব সহজেই শুকাই যাব। এতিয়া আমখিনি মই এনেদৰে ভালদৰে ওপৰলৈ মূৰ কৰি থৈ এদিনৰ বাবে খুব চোকা ৰ'দত দি দিম, তেতিয়া আমাৰ আচাৰখিনি কোনো কাৰণতে বেয়া নহয়। এই ৰ'দত দিয়াৰ পাছত মোৰ আমখিনি চাওকচোন ধুনীয়াকৈ পানীখিনি শুকাই গ'ল। এতিয়া এইখিনি মই ভালদৰে মছলা দি ভাজিব লাগিব। আমখিনি ভাজিবৰ বাবে মই এয়া ডাঙৰ বাতিয়ে এবাতি সৰিয়হৰ তেল লৈছোঁ। সৰু বাতিয়ে আধা বাতি মই এয়া বগা সৰিয়হ লৈছোঁ আৰু ওম ব্ৰেণ্ডৰ এয়া মই পাঁচফোৰণৰ এটা পেকেট লৈছোঁ আৰু এপাকেট এয়া কাশ্মীৰী লাল মিৰ্চ লৈছোঁ। এতিয়া মই প্ৰথমে পাঁচফোৰণখিনি ভাজি লওঁ। গেছৰ ওপৰত এখন পেন পাতি মই এয়া পাঁচফোৰণখিনি অলপ ভাজি লওঁ। পাঁচফোৰণখিনি বেছিকৈ ভাজিব নালাগে, অলপ দুই এটা ফুটিলেই আমাৰ পাঁচফোৰণখিনি হৈ যাব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি এইখিনি পিচি লওঁ। এতিয়া মই বগা সৰিয়হকেইটা অলপ ভাজি লৈছোঁ। এয়া মোৰ মছলাখিনি ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি ভালদৰে তেলত ভাজিম। গেছৰ ওপৰতে এখন মই পেন পাতি দিছোঁ। পেনখন গৰম হোৱাত মই এয়া তেলখিনি দি দিছোঁ। তেলখিনি এয়া প্ৰায় গৰম হ'লেই এতিয়া মই এয়া তেলতে আমখিনি দিছোঁ। ইয়াত নিমখ হালধি দিয়াই আছে, তথাপি মই অলপ নিমখ দিছোঁ আৰু এই মছলাখিনিও মই গোটেইখিনি দি দিম। এয়া পাঁচফোৰণখিনি দিছোঁ। এয়া মই কাশ্মীৰী লাল মিৰ্চখিনি দিছোঁ। এয়া সৰিয়হ পিচাই মই দি দিছোঁ আৰু হালধি আৰু ৰেড চিলিখিনি অলপ এয়া দি দিছোঁ।
এতিয়া এইখিনি মই ভালদৰে লৰাই দিওঁ। এয়া চাওকচোন মোৰ আচাৰখিনি দেখাত কিমান সুন্দৰ হৈছে। এতিয়া এইখিনি মই অকণমান ভালদৰে দিম। মই এই ভজা প্ৰায় হৈয়ে গ'ল। এতিয়া মই গেছৰ ফ্লেমটো এয়া অফ কৰি দিছোঁ। এয়া মোৰ আচাৰখিনি ৰেডি হৈ গ'ল। এতিয়া মই এয়া এটা কাঁচৰ বটল লৈছোঁ। এতিয়া মই এইখিনি ঠাণ্ডা হৈ যোৱাত বটলত ভৰাই দিম। ইমান সুন্দৰ হৈছে। আপোনালোকৰ যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিব।